স্বাগতম, মই নৱ কুমাৰ বৰ্মণে আপোনালোক প্ৰতিজনলৈ জীৱিকা সন্ধানী কৰ্মসংস্থান চেনেলৰ তৰফৰ পৰা আন্তৰিক অভিনন্দন জ্ঞাপন কৰিলোঁ। আমাৰ চেনেলযোগে নিয়মিতভাৱে নিবনুৱাসকলৰ বাবে চৰকাৰী তথা বেচৰকাৰী খণ্ডৰ নিয়োগ সম্পৰ্কীয় বা বাতৰি, স্বনিয়োজন সম্পৰ্কীয় তথ্য, নিয়োগ নিশ্চিত পাঠ্যক্ৰম আদি ভিডিঅ'ৰ মাধ্যমেদি প্ৰদৰ্শন কৰা হ'ব। আপোনালোকে নিয়মিতভাৱে আমাৰ এই ভিডিঅ'সমূহ পাই থকাৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰি লোৱাৰ লগতে বেলৰ ছবিটো ক্লিক কৰি এনেবল কৰি ল'ব লাগিব। লগতে ভাল লগা ভিডিঅ'বোৰ লাইক কৰি কমেণ্ট বক্সত আপোনাৰ মতামত লিখিব। অসমৰ অনুসূচিত জাতিৰ শিক্ষিত নিবনুৱা যুৱক যুৱতীসকলৰ বাবে অনুসূচিত জাতিৰ কল্যাণ সঞ্চালকালয় অসমৰ দ্বাৰা স্কিল ডেভেলপমেণ্ট ট্ৰেইনিং আউট অফ SCA-2 SCSP আঁচনিৰ অধীনত অসমৰ 164 অনুসূচিত জাতিৰ শিক্ষিত নিবনুৱা যুৱক যুৱতীক আননেম ছিকিউৰিটি গাৰ্ডৰ 45-দিনীয়া দক্ষতা বিকাশ প্ৰশিক্ষণৰ ব্যৱস্থা কৰা হৈছে। নিম্ন উল্লেখিত যোগ্যতা থকা আগ্ৰহী প্ৰাৰ্থীসকলে তলত উল্লেখিত প্ৰপত্ৰৰ জৰিয়তে আবেদন কৰিব পাৰে। 1. বয়স 18 বছৰৰ পৰা 38 বছৰ, 1/1/2019 ইংৰাজী তাৰিখ পৰ্যন্ত। উচ্চতা ন্যূনতম 5.2 ফুট যুৱকৰ বাবে আৰু 4.10 ফুট যুৱতীৰ বাবে। 2. যুৱক যুৱতীৰ ওজন উচ্চতা অনুসৰি হ'ব লাগিব। 4. বুকুৰ সাধাৰণ জোখ 80 চেণ্টিমিটাৰ আৰু ফুলালে 84 চেণ্টিমিটাৰ হ'ব লাগিব। যুৱতীৰ ক্ষেত্ৰত বুকুৰ জোখ প্ৰযোজ্য নহ'ব। 5. শিক্ষাগত অৰ্হতা ন্যূনতম 8ম শ্ৰেণী উত্তীৰ্ণ। 6. প্ৰাৰ্থীসকলে প্ৰপত্ৰৰ লগত স্বশিক্ষাৰিত শিক্ষাগত অৰ্হতা, বয়স, জাতিৰ প্ৰমাণপত্ৰৰ লগতে 1 কপি নিজৰ পাছপৰ্ট ফটোসহ অহা 20/6/2019 ইংৰাজী তাৰিখ অথবা তাৰ আগতে নিম্নলিখিত ঠিকনাত জমা কৰিব লাগিব। আবেদনকাৰীসকলে প্ৰাৰ্থীসকলৰ জাতিৰ প্ৰমাণপত্ৰ অনুসূচিত জাতিৰ হ'ব লাগিব। প্ৰশিক্ষণৰ সময়ত প্ৰাৰ্থীসকলক বিনামূলীয়াকৈ থকা খোৱা, পোচাক, জোতা আৰু অন্যান্য সা সুবিধা যোগান ধৰিব। অসম্পূৰ্ণ প্ৰপত্ৰ আৰু নিৰ্ধাৰিত তাৰিখৰ পিছত জমা দিয়া প্ৰপত্ৰ গ্ৰহণ নকৰে। সফলতাৰে প্ৰশিক্ষণ সমাপ্ত কৰা প্ৰাৰ্থীসকলক ভাৰতৰ যিকোনো স্থানত নিয়োগ কৰিব আৰু চৰকাৰী নিয়ম অনুসৰি বেতন প্ৰদান কৰিব। সকলো ইচ্ছুক প্ৰাৰ্থীয়ে তলত উল্লেখ কৰা প্ৰপত্ৰৰ জৰিয়তে আবেদন কৰিব পাৰে। আবেদন পঠোৱা ঠিকনা সঞ্চালক অনুসূচিত জাতিৰ কল্যাণ বিভাগ, অসম, সৰু মটৰীয়া, দিছপুৰ, গুৱাহাটী 7-8-1-0-0-6। অৱশ্যে তলৰ ডেছক্ৰিপশ্যন বক্সত দিয়া থকা লিংকৰ পৰা আবেদন পত্ৰখন ডাউনলোড কৰি ছপা কৰি লৈ আবেদনৰ বাবে ব্যৱহাৰ কৰিব পাৰিব। ভিডিঅ'টো চাই বাৰু আপোনাৰ কেনেকুৱা লাগিল? যদি ভাল লাগিছে লাইক কৰি কমেণ্ট বক্সত আপোনাৰ মতামত লিখিবলৈ পাহৰি নাযাব। ধন্যবাদ।